গুড মৰ্ণিং আৰু আপোনালোকৰ জনাইছো মই অন্য এটা ভিডিঅ' লৈ আৰু কথাটো হ'ল যে এইটো কোনো এটা ব্লগ নহয় মানে মই আজি দুদিন আগত এটা কমিউনিটি পোষ্ট এটা দিছিলো যে মোৰ এইটো চাৰ পৰা এই বস্তু দিছিলোঁ সেই চাওক মানে এটা কিউ এনে ভিডিঅ'বোৰ নাম তো আপোনালোকে কিছুমান কুৱেশ্যন কিছুমান কৰিব দিলোঁ আৰু ইয়াতে মানে কুৱেশ্যন আহিছে ইয়াতে আহিছে পোন্ধৰটামান আহিছে তাৰপিছত ইনষ্টাত দিছিলোঁ ইনষ্টাতো আহিছে পোন্ধৰটামান ফেচবুকত দিছিলোঁ ফেচবুকতো আহিছে আৰু ইয়াৰ আগৰ যিটো ভিডিঅ' দিছিলে ভিডিঅ'টোতো কিছুমান কমেণ্ট আহিছে তো আপোনালোকে মোৰ পৰা জানিব বিচাৰে কিছুমান সেই মানে কুৱেশ্যনবিলাক কিছুমান এনচাৰ দিবলৈ ভাবিছোঁ সেইটো ভিডিঅ' ত' হাইগাইজ বহিৰক যেতিয়া আৰু আপোনালোকে চাই আজি হিৰ ইউটিউব চেনেল তেতিয়া ভিডিঅ'টো আমি আৰম্ভ কৰোঁ ফাৰ্ষ্ট কুৱেশ্যনটো কৰিছিল গকুল কলিতা তোমাৰ ঘৰ ক'ত এইটো এটা কুৱেশ্যন নহয় এইটো মানে আৰু চাৰিটামান এইটো কুৱেশ্যন আছে যে প্ৰথমতে কৈ দিওঁ যে মোৰ ঘৰ ক'ত মোৰ ঘৰ হ'ল মঙলদৈ চিপাঝাৰৰ গৰু খুঁটিত আৰু কিছুমানে মানে দূৰৰ পৰা সুধিলে মঙলদৈ বুলি কওঁ বা গুৱাহাটীৰ মানুহ হ'লে চিপাঝাৰ বুলি কওঁ আৰু যদি চিপাঝাৰৰ মানুহ হয় তেতিয়া মই কওঁ আমি গৰু খুঁটিৰ আৰু গৰু খুঁটিৰ বৰাম গৰু আৰু তাৰপিছত কুৱেশ্যন এটা কৰিছিল যে ইউটিউবৰ থাননেল আৰু অল গাইডলাইনছবিলাকৰ ওপৰত এটা ভিডিঅ' বনাওক প্লিজ এইটোতো বহুত দীঘল হ'ব ইউটিউবত ক'ব গ'লে গতিকে এই ভিডিঅ'টো মই অকণমান কৈ দিওঁ আচলতে ইউটিউবৰ থাননেল আৰু গাইডলাইন বুলি ক'লে ইউটিউবৰ থাননেল বুলি ক'লে মেইন বস্তু সদায় থাননেলখন ইউটিউবৰ মেইন ইউটিউবৰ ভিডিঅ'টো মেইন বস্তুৱে থাননেলখন আপোনালোকৰ চাব কিছুমান ভিডিঅ' আছে মানে ক্লিক বেট কিছুমানে ক্লিক বেট মানে আপোনাৰ ধৰক কিছুমান মানে এনেকুৱা কিছুমান মানে লিখি থৈ দিয়ে থাননেলখনে আপোনালোকৰ এনেকুৱা লাগিব এইটো কি বস্তু মানে অলপ জানিবৰ কাৰণে সেই মন্ত্ৰ আপোনালোকে অলপ কিউৰিয়াছ হৈ উঠিব আৰু ক্লিক কৰিব অ'কে ফিউজ পাই গ'ল ত' সেইটো ক'লো ক্লিক বেট কিন্তু ক্লিক বেট কৰিব লাগে ইউটিউবাৰে ক্লিক বেট কৰেই কিন্তু মানে লিমিটত যে ভিডিঅ'ৰ ভিতৰত আছে কিবা ভিডিঅ'ৰ ভিতৰত বোলে আপুনি এখন চাইকেল এখন বোলে আপুনি ভাল কৰি আছে থাননেলত বোলে দিছে ফাইনেলি বি এম আই আই গটে বি এম ডাব্লিউ কাৰ বুলি এনেকৈ যদি এখন দিছে বোলে কেনেকৈ ক'ব ত' সেইকাৰণে ক্লিক বেট কৰিব লাগে লিমিটত অ'কে লিমিটত ক্লিক বেট কৰিব লাগে তাৰপিছত গাইডলাইন বুলি ক'লে ইউটিউবৰ বিশেষ তেনেকুৱা একো গাইডলাইন নাই বোলে আপোনালোকে এনেকুৱা কৰিব লাগিব এক বিশেষ একো নাই ইউটিউবটো একদম সহজ বস্তু হ'ল ইউটিউব আপোনালোকে টিকটকত যদি আগতে ভিডিঅ' বনাইছিলে গানটোলৈ যাওক কিবা কৰক কিবা কৰক কিন্তু একদম সহজ বস্তুৱে হ'ল ইউটিউবটো মানে একদম বিশেষ কৰিবলৈকে মানে একোৱেই নাই ইউটিউবটোত বিন্দাছ ভিডিঅ' বনাওক চলি আছে তেনেকৈ মানে চলি লাগিব গতিকে ৰাখিব লাগিব যে কপিৰাইট ষ্ট্ৰাইক আৰু কপিৰাইট ক্লেইম কপিৰাইট ক্লেইটো হ'ল আপোনালোকৰ গান কিছুমান লাগি যাব মানে ফিডিঅ'ত কপিৰাইট ক্লেইম লাগিব ক্লেইম লাগিলে ইমান এটা কথা নাই যদি আপোনালোকৰ চেনেলটো যদি মনটাইজ হৈছে তেতিয়া ক্লেইম লাগিলে পইচাটো বাৰু অ'নাৰে পাই যায় মানে জেনে কপিৰাইট দিছে অথৰিটোৱে পাই যায় কিন্তু আপোনালোকৰ যদি চেনেলটো মিনটাইজ নহয় কপিৰাইটকলেও ইমান প্ৰব্লেম নাই যদি ষ্ট্ৰাইক লাগিলে মন কৰিব কাৰণ ষ্ট্ৰাইক চেনেলটো তিনিটাই থাকে মানে আপোনালোকে যদি এটা ষ্ট্ৰাইক লাগিছে ইটছ অ'কে দুটা লাগিছে ৰেড ৰেড এলাৰ্ট বাজিব মানে কথাটো কৈছোঁ আৰু কোনো ৰেড এলাৰ্ট বাজিব আৰু যদি তিনিটা যদি ষ্ট্ৰাইক আপোনালোকৰ লাগিছে আপোনালোকৰ চেনেলটো মানে উৰি যাব এইটো ফাইনেল ত' সেইকাৰণে কপিয়েট ষ্ট্ৰাইকটো সদায় আপোনালোকে মনত ৰাখিব যে সেই কপিয়াইট ষ্ট্ৰাইকটো তেতিয়াই লাগিব যেতিয়া আপোনালোকে বেলেগৰ বস্তু এটা দিব আৰু কিছুমান মানে য'ত ধৰক কিছুমান আৰু ধৰক কিছুমান ধৰক এনেকুৱা ভিডিঅ' আছে কিবা একদম মানুহ কাটা মৰা কিবা কিবি তেনেকুৱা যদি ভিডিঅ' দিছে এইবিলাক কপিএ ষ্ট্ৰাইক লাগি যাব তেনেকুৱা মানে এইটো গাইডলাইন মানে চিম্পুলকৈ চাব গ'লে নেক্সট কুৱেশ্যন আহিছে যে তুমি ইউটিউবৰ পৰা কিমান টকা পোৱা আৰু তোমাৰ গাৰ্লফ্ৰেণ্ড আছেনে নাই ক'ৰবাত প্লিজ এইটো কৰিছিল ত্ৰি ডি ব্লগছ ত' ত্ৰি ডি ভাই সুধিছিল যে তুমি ইটো কিমান টকা পোৱা এই কুৱেশ্যনটো এনচাৰ একদম লাষ্টত দিম আপোনালোকে ভিডিঅ'টো চাই লওক একদম শেষত দি দিম মোৰ ইউটিউবৰ পৰা কিমান টকা পাবা আৰু গাৰ্লফ্ৰেণ্ড আছে নাই ত' অকল এইটো কুৱেশ্যন বহুত কুৱেশ্যন এইটো এইটো মই পিছত দি আছোঁ তাৰপিছত নেক্সট আছে তুমি এটা কথা কোৱা এইকেইদিন ইউটিউবাৰ হওক বা ইনষ্টাগ্ৰামত দেখি আছোঁ যে নিজৰ ফেভৰেট ইউটিউবাৰজনৰ হাততেটো বনাই বনায় তোমাৰ মতে কি ভাবা সেইটো কাম কৰিব লাগে নে নালাগে তোমাৰ মতামতো জনাব অঁ এইটো এটা মানে অলপ বেলেগ ধৰণৰ প্ৰশ্ন যে এতিয়া অঁ দেখিছোঁ আজি কেইটামান আগত দেখিছোঁ যে হাতত কিবা টিটো বনাইছে কিবা কিবি চাওক এই বস্তুটোৰ ওপৰত মই মতামত মাতিবৰ কাৰণে বিশেষ একো নাই সেইটো এটা নিজস্ব বস্তু এইটো চবৰে মানে নিজৰ কিছুমান বস্তু থাকে ধৰক মই সেইজন মানুহক ভাল পাইছোঁ মই টিটো বনাইছোঁ বিন্যাস কিছুমান তেওঁ নাম চাম লিখি ফটো চটো সৈতে এতিয়া বনাই লয় গতিকে এতিয়া তেনেকৈ মানে যদি সেইটো মানুহ যদি মই ভাল পাইছোঁ মই তেওঁ টু বনাইছোঁ মই আজি ধৰক ইউটিউবাৰ বুলি কওঁতে মই আজি ইউটিউবাৰো বনাব পাৰোঁ কিবা ভগৱানৰ বনাব পাৰোঁ ঠিক তেনেকৈ কথা নাই কিছুমান মা দেউতাৰ বনাই লয় ছবি বনাই লয় গতিকে টিটো বনোৱাততো ইমান এটা সেই নাই সেইটো আপোনালোকৰ নিজৰ বস্তু যে আপোনালোকৰ নিজৰ পইচাৰে নিজে বনাইছে নিজৰ গাত বনাইছে গতিকে বনাব সেইটো বিশেষ ক'ব লগা একো নাই যোনে যি ভাল পাইছে বনাইছে তেনেকুৱা আৰু কথাটো তুমি ইউটিউব কিহৰ বাবে আৰম্ভ কৰিছিলা আপোনাৰ ইনস্পিৰেশ্যন কোন অ'কে মই ইউটিউব আৰম্ভ কৰিছিলোঁ প্ৰথম যেতিয়া মই ডিম্পুলৰ এটা ভিডিঅ' চাইছিলোঁ চাই পিনে মই ভাবিলোঁ ইউটিউবত বহুত কিবা কিবা লাগে নেকি তাৰপিছত ভাবিলোঁ তাৰপিছত কি ক'ব যে ইউটিউবটো এনেকুৱা এটা বস্তু একো কোৱালিফিকেশ্যনৰ দৰকাৰ নাই আপোনালোকৰ যদি মানে কিবা এটা কাম এটা কৰিব যাওক বা এনেকৈ আপোনালোকে ভিডিঅ'গ্ৰাফী কিবা কিবি তেনেকৈ কিবা কাম কৰিব আপোনাৰ মিনিমাম এটা কোৱালিফিকেশ্যন লাগিব মেট্ৰিক পাছ কিবাকিবি কিন্তু ইউটিউবটো এনেকুৱা বস্তু তাৰমানে আপোনালোকৰ কোৱালিফিকেশ্যন বোলো বস্তুৱে নাই আপোনালোকৰ যদি মেট্ৰিক ফেলো আণ্ডাৰ মেট্ৰিক ভিডিঅ' বনাই থাকক এই পিন্ধি দাস ন প্ৰব্লেম গতিকে তেনেকৈ গম পাই পিনে বোলো মই এটা ভিডিঅ' বনাবলৈ ক্লাছ এইটত ফাৰ্ষ্ট ভিডিঅ' বনাইছিলোঁ সেইটো চেনেলৰ নাম আছিল মোৰ টেকনিকেল শিৰক আৰু সেই চেনেলটোত যেতিয়া ভিডিঅ' বনালোঁ সেই ভিডিঅ'টো মানে মোৰ ইমান এটা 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 নচলিল সেই চেনেলটো তাৰপিছত সেইটো বাদ দি পিনে এই ব্লগ ষ্টাৰ্ট কৰিলোঁ ফাৰ্ষ্ট ইয়াৰ হায়াৰ চেকেণ্ডেৰী ফাৰ্ট ইয়াৰ আৰু যি দুবছৰ হ'ল চেনেলটোৰ গতিকে এইখিনি আৰু তেনেকৈ ইউটিউব আৰম্ভ কৰি দিলোঁ আৰু পইচাৰৰ কাৰণে ইউটিউব আৰম্ভ কৰিব নালাগে বুলি কৈ গৈছোঁ মানে কিন্তু এটা কথা যে মই একদম এটা সঁচা কথা কওঁ আপোনালোকে ভাল পালেও বেয়া পালেও মানে ইউটিউবৰ হয় পইচাৰ কাৰণে ইউটিউব কৰিব নালাগে কিন্তু পালেনো কাক নালাগে তেনেকুৱা কথা গতিকে আপোনালোকে যদি কিবা এটা কষ্ট কৰিছে তাই পিন্ধিব যদি কিবা এটা পইচা পাইছে আপোনালোকৰ কাম কৰা মানে যিটো মানে আপোনালোকৰ যিটো যুঁজ সেই যুঁজটো মানে বাঢ়ি থাকিব এইটো ফাইনেল তো সেইকাৰণে বিজনেছ কাম কৰি থাকক তেনেকুৱা আৰু মোৰ ইনস্পিৰেশ্যন কোন ইনস্পিৰেশ্যন বুলি ক'লে মোৰ তেনেকৈ ডাইৰেক্ট নাম ক'বলৈ নাই কিন্তু মই আগতে মই হেৰি ভিডিঅ' চাইছিলোঁ এই মুম্বাইকাৰ নিখিল আৰু এম এছ কে ভিডিঅ' মই আগৰ পৰাই চাইছিলোঁ তাৰপিছত ইউ কে জিৰ' ছেভেনৰ ভিডিঅ' চাইছিলোঁ মই তিৰিছ হাজাৰমান ছাবস্ক্ৰাইবাৰ থকাৰ পৰা চাইছিলোঁ আৰু এটা চেনেল এটা আছে ফুটপ্ৰিণ্টছ বুলি এটা চেনেল এটা আছে সেইটো চেনেলৰ মানে অৱস্থা মোৰ চেনেলটোৰ নিচিনাই ফুটপ্ৰিণ্টছ বুলি এটা আছে তেওঁ মানে কি হয় বুঢ়া ছাবস্ক্ৰাইবাৰ ধুনীয়া আছে কিন্তু মানে ভিউজ নাহে এই মোৰো তেনেকুৱা হৈছে কাৰণ মই ইউটিউবৰ পৰা অলপ গেপ দি দিছিলোঁ দিয়াৰ কাৰণে মোৰ তেনেকুৱা হৈছে আৰু ফুডপ্ৰিণ্ট চেনেলটো চাওঁ সেইটো চেনেলটো মানে হয় ভিউজ নাহে কিন্তু তাৰ কণ্টেণ্টখিনি মোৰ নিজৰ ভাল লাগে তাৰপিছত তুমি ভিডিঅ' বনোৱাৰ অনুপ্ৰেৰণা ক'ৰ পৰা পোৱা তোমাৰ গাৰ্লফ্ৰেণ্ড আছে নাই ভিডিঅ' বনাই যোৱা আৰু কিপ চাপিং অ'কে তুমি ভিডিঅ' বনোৱা অনুপ্ৰেৰণাকৰ পৰা পোৱা মই ভিডিঅ' বনোৱা অনুপ্ৰেৰণা মই আপোনালোকৰ পৰাই পাওঁ আপোনালোকৰ কমেণ্টত যে কিছুমান ভাল ভাল বস্তু কিছুমান যে লিখে বোলে কিপ চাইনিং কিপ গ্ৰয়িং ব্ৰ' সেইটো উই আৰ অলৱেজ উই ঠিউ ব্ৰ' তাৰপিছত মজা গুলি একদম ফাটা ফাটি কিবা কিবি এইবিলাক যে ধুমু ধুমুহা চুমুহুৱা যে লিখি দিয়ে সেইবিলাক সেইবিলাকৰ পৰাই মই অনুপ্ৰেৰণাটো পাওঁ বা জ'চটো মানে মই মেইনলি তাৰ পৰাই পাওঁ তাৰপিছত নেক্সট আহিল তোমাৰ গাৰ্লফ্ৰেণ্ড আছে নাই অঁ এইটো এটা কুৱেশ্যন লাষ্টত দিম গাৰ্লফ্ৰেণ্ড আছে নাই লাষ্টত তাৰপিছত নেক্সট আহিছে এজন মানুহৰ ৰিয়েল লাইফ আৰু ৰিয়েল লাইফৰ দুটা থাকে তোম তোমাৰ ৰিল লাইফত ঘটা এটা দুখ লগা ঘটনাৰ বিষয়ে অলপ ক'ব পাৰিবা নেকি ৰিয়েল লাইফ চৰি চৰি মোৰ ৰিয়েল লাইফত ঘটা এটা দুখ লগা ঘটনা তেনেকৈ ৰিয়েল লাইফত তেনেকৈ মোৰ দুখ লগা ঘটনা বুলি ক'লে তেনেকুৱাকৈ এতিয়ালৈকে মোৰ দুখ লাগি পোৱা নাই এক নম্বৰ কথা আৰু মানে মোৰ দুখে নালাগে লাগে কিন্তু মানে ইমান একদম ক'ব গ'লে মোৰ দুখ নালাগেই কাৰণ বিন্দাস

অফ কৰি পিনে এটা জুবিনদাৰ গান এটা বজালোঁ বিচনাত শুই ল'লোঁ মিলাচ একটো বলি মাৰিছোঁ মাৰি এক ঘণ্টামানৰ মূৰত উঠিছোঁ ক'ত কি এইবিলাক দুখ আছিল গ'ল উৰি গ'ল তো এইটোৱে আৰু এনেকৈ দুখ লগা ঘটনা বুলি ক'লে তেনেকুৱা নাই কিন্তু অঁ এটা মোৰ ইউটিউব চেনেলটোৰ এটা দুখ লগা ঘটনা এটা আছে মানে মোৰ এবাৰ চেনেলটো কি হৈছিলে নে ধৰক হেৰি হোৱাৰ পিছত মোৰ মানে মনিটাইজ হোৱাৰ পিছত মোৰ চেনেলটো এবাৰ এটা ফ' কপিএ ষ্ট্ৰাইক পৰিছিলোঁ এটা ভিডিঅ'ত পৰি পিনে ভিডিঅ'টো দিলেই গ'ল আৰু চেনেলটো মই পোন্ধৰ দিনৰ বাবে মোৰ চেনেলত টাইম ইনেট কৰিছিল ইউটিউবে ত' সেইটো মোৰ দুখ লোৱা ঘটনা মই তিনিদিন মোৰ টোপনি নাছিল ৰাতি তো এইটোৱে মোৰ চেনেলটোকো এটা দুখ লোৱা ঘটনা বেলেগ নাই তুমি মাহত কিমান টকা পোৱা ঘৰত কোন কোন আছে লাভ ফ্ৰম বকু এইটো কৰিছিল টপ অন ক্ৰিয়েচন তুমি মাহত কিমান টকা পাব মই ইনকামটো মই লাষ্টত কৈ আছোঁ তাৰপিছত ঘৰত কোন কোন আছে ঘৰত মোৰ আছে মা দেউতা মই ককা আইতা আৰু খুৰা খুৰী আছে ভাইটি ভণ্টি শিৱসাগৰত কিন্তু নৰ্মেলি ইয়াতে মা দেউতা মই ককা আইতা তোমাৰ আগতে কেইটা এক্স আছিল কোৱা প্লিজ ৰিপ্লাই দিবা আকৌ দেই এইটোৰ এন্সাৰ মই লাষ্টত দিম মোৰ এক্স বা মোৰ যিটো লাভ চেপ্তাৰটো সেইটো এন্সাৰ মোৰ লাষ্টত নেক্সট আহিল তোমাৰ টুথপেষ্টত নিমখ আছে নেকি আৰু এজন নতুন ইউটিউবাৰে কেনেকৈ তেওঁৰ চেনেলটো গ্ৰ' কৰিব পাৰিব এইটো কৈছে বিতুপন বৰুৱা তোমাৰ টুথপেষ্টত নিমখ আছে নেকি মোৰ টুথপেষ্টত নিমখ নাই নেকি মিঠা মিঠা লাগে দেখোন আৰু নিশ্চয় নিমখৰ সোৱাদটো নিমখেই আছে গতিকে মোৰ টুথপেষ্টত নিমখ নাই চাগে আৰু যদি আছোঁ মই গম নাপাওঁ আৰু আৰু এজন নতুন ইউটিউবাৰে চেনেলটো কেনেকৈ গ্ৰ' কৰিব পাৰে এতিয়া ইউটিউবত এনেকুৱা হৈছে আমাৰ অসমৰ মানে ইউটিউবৰ মানে জগতখনত এনেকুৱা হৈছে মানে একদম কম্পিটিশ্যনটো বাঢ়ি গৈছে এটা সময়ে আছিল ইউটিউবাৰে নাছিলে আৰু সেইটো সময়ত মানে যিকেইজন উঠিল মানে উঠিলে গতিকে ইউটিউবত কষ্ট আৰু লাগ এই দুটা বস্তু লাগিবই আৰু বৰ্তমান সময়ত এনেকুৱা হৈছে ইউটিউবত আপোনালোক গ্ৰ' কৰিবৰ কাৰণে এতিয়া মই নিজে ষ্ট্ৰাগলিং কৰি আছোঁ ইউটিউবৰ ক্ষেত্ৰখনত গ্ৰ' কৰিবৰ কাৰণে আপোনালোকৰ মানে এতিয়া এনেকুৱা হৈছে এটা ইউনিক কিছুমান দিব লাগিব বস্তু ধৰক এতিয়ালৈকে কোনেও ইউটিউবত তেনেকুৱা কৰা নাই তেনেকুৱা কৰিব লাগিব কৰিলেই হৈ যাব এটা কুৱেশ্যন আছিলে যে স্পনচাৰশ্বিপ ক'ত পোৱা অ এইটো কেশ্যন আৰু বহুত কুৱেশ্যন আছিলেতো স্পনচাৰশ্বিপ ক'ত পাওঁ আপোনালোকে চাবলৈ গ'লে আচলতে স্পনচাৰশ্বিপ আমি নিজে বিচাৰি নাযাওঁ ঠিক আছে কেতিয়াবাহে কিছুমান যদি আমাৰ কোম্পেনীৰ নাম্বাৰ থাকে আমি নিজে এপ্ৰ'চ কৰোঁ বোলো বেছিভাগ নাইণ্টি পাৰ্চেণ্ট আমাক সিহঁতে প্ৰ'চ কৰে কিছুমান এজেণ্ট কিছুমান থাকে এজেণ্টবিলাকে আমাৰ মেছেজ কৰিবলৈ আপোনাৰ আমাৰ এই প্ৰডাক্টটো আছে আপোনালোকে হেৰি কৰক প্ৰম'শ্যন কৰক আপোনালোকক এইখিনি পইচা দিমুক দিমুক দি কিন্তু এজেণ্টৰ লগত আমাৰ কথা হয় তাৰপিছত এজেণ্টে আমাক স্পনচাৰশ্বিপ দিয়াই দিয়ে সিহঁতে কিও দা ডিটেলস দি আমি ভিডিও বনা আপলোড কইরো তাই সব আনলিস্টেড লিংক দিও কিওতে পয়সা দি দিা ভিডিও আপলোড কইরো তো হেনু মানে স্পন্সরশিপ পাব কারণ কিওতে আমাক নিজে কন্টা কন্টাক্ট করে আর কন্টাক্ট টিয়া কইব কিওতে যেটা আপনার চ্যানেল মানে কিবা বস্তু দেখিছে কিওতে কারণ আপনি যদি এজন এজেন্ট হয় আপনি আপনি কেতিয়া ব্লগ স্পন্সর দিব যেটা চ্যানেল তো আপনি কিবা বস্তু গম কম্প্যাটিবল আইটু চ্যানেল কিবাটা কৰিব পারে তেতিয়া আপনি স্পন্সর দিব কতিকে হেনু মানে কস মানে কিওতে নিজে অ্যাপ্রোচ করে কিন্তু হৈছে যে তুমি ভৱিষ্যতে জীৱনটো কেনেদৰে আগুৱাই নিব বিচৰা তোমাৰ জীৱনটো তুমি কেনেদৰে চাব বিচৰা নিজৰ লগত কথা পাতি পাইছা না কেতিয়াবা যদি পাতিছা কেনেকুৱা ধৰণৰ কথা পাতিছা আৰু মা দেউতাই তোমাৰ পৰা কি বিচাৰে অকল মোৰ বুলি নহয় আপোনালোকৰ ক্ষেত্ৰতো ক'লোঁ যে ভৱিষ্যতে তেনেকৈ আগুৱাই চাব হ'লে আপোনালোকৰ সেইটো কাম কৰক যিটো কাম আপোনালোক কৰি ভাল পায় ঠিক আছে গতিকে কিছুমান কাম আছে এনেকুৱা বোলে ঘৰৰ প্ৰেছাৰ কিছুমান থাকে বোলে মই কাম কৰি ভাল পাওঁ এইটোহে কিন্তু মোক এইটো কাম কৰিবলৈ বেলেগে এটা কৰিব দিছে গতিকে আজি যদি জুবিন দাক যদি কোনোবাই ক'লে বোলে তই গান গাব নোৱাৰি পঢ়িবই লাগিব বুলি কৈ যদি মানে পঢ়িবই লাগে বাৰু পঢ়াটো লাগে কিন্তু হ'লেও মানে যদি ক'লে তই আজি মানে ডক্টৰ হ'ব লাগিব ইঞ্জিনিয়াৰ হ'ব লাগে বুলি ক'লে আজি জুবিন দাক আমি জুবিন দা হিচাপে নাপালোঁ হয় হয়তো তো তেনেকুৱা কথা মানে আপুনি যিটো কাম ভাল যিটো কাম কৰি ভাল পায় সেই কামটো কৰক লগত পঢ়াটো নি থাকক তেনেকুৱা আৰু আৰু মোৰ জীৱনটো মই কেনেকৈ চাব বিচাৰোঁ বুলি ক'লে বহুত একো নালাগে ধৰক অঁ আজিকালি টকা পইচা লাগিবই হ'লে এম থাকিবই জীৱনত এইবিলাক কৰি এইবিলাক মই পিছত কিছু ৰিফিল কৰি দিম মই আচলতে কি হ'ব বিচাৰোঁ কি কি এইবিলাক পিছত ৰিফিল কৰিম কিন্তু এম কিছুমান আছে মোৰো আছে আৰু সেইবিলাক এম যদি হয় হ'ল নহ'লে কিবা বেলেগ কৰিম কি আছে

লাখচোন পাৰিবি লাখচোন লাগি থাকচোন কৰি থাককচোন হ'ব দে কৰি থাককচোন সেনেকৈ ক'ব সেনেকেতো চবেই হ'ব কিন্তু আচলতে বস্তুটো কিয় হোৱা নাই সেইটো মইহে মই নিজেহে নিজক ক'ব পাৰিব গতিকে বিচনাখন শুই ল'লোঁ তেনেহ'লে ভাবিম বোলে ইমান কৰি আছোঁ সেইটো কাম এইটো কাম ইমান কৰিছোঁ কিয় হোৱা নাই কিয় হোৱা নাই তো সেইবিলাক কথা মানে নিজৰ লগত পাতোঁ আৰু মা দেউতাই মোৰ পৰা কি বিচাৰে আৰু মা দেউতাই কি বিচাৰে বুলি ক'লে মোক সৰুৰ পৰা এটা বস্তু শিকাইছে বোলে তই ডাঙৰ হৈ চাকৰি কৰ নকৰ নাজানো বা কিবা ভা কি কৰা নাজানো কিন্তু সদায় ভাল কাম কৰিবি আৰু সদায় ভাল মানুহ হ'বি এই বস্তুটো মোক মা দেউতাই সৰুৰ পৰাই শিকাইছে আৰু সেই বস্তুটো মই এতিয়া ফ'ল' কৰি আহিছোঁ আৰু আৰু এটা বস্তু শিকাইছে বোলে নিজক কেতিয়াও নিজক কেতিয়াও তলত বুলি ভাবিব নালাগে বোলে সি এইটো কাম কৰিব পাৰিছে মই ক'ত পাৰিম আৰু মই নোৱাৰ বাদ দে আৰু বোলে তেনেকৈ ভাবি সেই বস্তুটো সদায় ভাবিব মানা কৰিছে এক নম্বৰ কথা গতিকে গতিকে এতিয়া এনেকুৱা হয় মোৰ কিছুমান এনেকুৱা আছে বোলে কিবা এটা যদি কাম কৰিছে মোক যদি কয় বোলে এইটো নোৱাৰা আৰু সেইটো বাদ দে তাৰপিছত মই বোলো এবাৰ কৰি চাওঁতোচোন কি যদি হৈয়ে যায় তো সেই বস্তুটো মানে এইটো বস্তু সৰুৰ পৰা শিকাইছে দে তুমি ইউটিউব ফাৰ্ষ্ট কেতিয়া খুলিছিলা আৰু ভাবানে তুমি ইউটিউবৰ প্লেটখনত ছাকচেছ হৈছা বুলি অঁ মই ক'লোঁ যে ইউটিউব কেতিয়া ষ্টাৰ্ট কৰিছিলোঁ মই ইউটিউব ষ্টাৰ্ট কৰিছিলোঁ ফাৰ্ষ্ট চেনেলত মই ক্লাছ নাইনত ক্লাছ এইটত তাৰপিছত কৰি কৰি বৰ্তমান এইখিনি এতিয়া বৰ্তমান এটা আছোঁ আৰু আৰু ভবা নাই তুমি ইউটিউবৰ প্লেটফৰ্মত নাই একদমেই ভাবা নাই মই ছাকচেছৰ ছাকচেছৰ পৰা এছৰ এটা শুনাও পোৱা নাই মানে এনেকুৱা মানে কাৰণ ইমান আমি এতিয়া কি আমি এটা ষ্ট্ৰাগলিং পিৰিয়ডত আছোঁ আমাৰ লগত কিবা ভৱিষ্যত কিবা হয় নহয় আপোনালোকৰ নাজানে ময়ো নাজানো অনলি গড নৌজ কিন্তু আমি আমাৰ কৰিব পৰাখিনি সদায় কৰি থাকিব পাৰোঁ গতিকে কৰি আছোঁ বা সেই আৰু গতিকে এতিয়ালৈকে ছাকচেছ হৈছোঁ বুলি কয় ছাকচেছ কৰোতো মোৰ মাইণ্ডত আহি নাই এতিয়ালৈকে এতিয়ালৈকে অ কি কৰোঁ বোলে কৰি আছোঁ লগতে ইউটিউবত ভিডিঅ' বনাওঁ এইটো বস্তুৱে ইউটিউবত ভিডিঅ' বনাওঁ কিন্তু তই কি এজন ইউটিউবাৰ ইউটিউবাৰ বুলি মই তেতিয়াই ক'ম যেতিয়া মোৰ এক লাখ ছাবস্ক্ৰাইবাৰ হ'ব তেতিয়া মই ক'ম বোলে অঁ মই এজন ইউটিউবাৰ দিয়ক তেনেকুৱা নেক্সট কুৱেশ্যনটো কৰিছে লাভ ৰিধি তেওঁ কৰিছে বোলে দাদা আপোনাৰ কোনজন ইউটিউবাৰ বেছি ভাল লাগে আৰু কিয় ভাল লাগে আপুনি আমাৰ ইয়াৰে হওক ইয়ারে হয় ভালদরে আগ্রাই যাও বলছে তো থ্যাংক ইউ আপনার তোমাদের এই এটা সুইশি ন অনুপ্রেরণা কোথ পাই এইবিল অনুপ্রেরণা আপনি দিলে যে বোলে আপনি আমার ইয়ার হোক সদায় ভালদরে আগবাড়ি যাও এইবিল বস্তুই মানে অনুপ্রেরণা নেক্সট তো হল যে দাদা আপনার কোনজন ইউটিউবার বেশি ভাল লাগে ও মোট ভাল লাগে বলে কলে তো তেনেকৈ ডাইৰেক্ট নাই বোলে মই ইজনকে ভাল পাওঁ কিন্তু মই সবৰে ভিডিঅ' চাওঁ এতিয়া আছেই উৰি ইউটিউবখন মুখলৈ আহি থাকেই তো মই মানে চবৰে ভিডিঅ' চাওঁ ধৰক এতিয়া অসমৰ ডিম্পুডাৰো ভিডিঅ' চাওঁ বা বাহিৰৰ কিছুমান চেনেল চাওঁ হিন্দী চেনেল চাওঁ ইংলিছৰ চেনেলৰ মাজে মাজে চাওঁ তো সেনেকুৱা মানে ভাল লাগে বুলি ক'লে অঁ এজনক ভাল লাগে মোৰ এম এছ কে বা মুম্বাইকাৰ নিখিলাক মোৰ ভাল লাগে আৰু আৰু ফ্লাইিং বিচ ছাৰক তাক ভাল লাগে তেনেকৈ মানে আৰু কিয় ভাল লাগে এতিয়া চাব মুম্বাইকাৰ নিখিলে মানে এটা এটাইটোৱে মুম্বাইৰ কাৰণে দেখিলেও বেছি ভাল লাগে মোৰ চবত চাই আৰু মুম্বাইৰ কাৰণে দেখিলেও মানে কিবা এটা বেলেগ কিবা ট্ৰেণ্ড এটা মানে ফল' কৰে ধৰক তেওঁৰ ষ্টাইলে হওক বা কিবা এটা মানে কিবা এটা বেলেগ বস্তু এটা মানে ফিল মানে ট্ৰেণ্ড এটা ফ'ল' কৰে মানে সেই বস্তুটোৰ কাৰণে মই মুম্বাইৰ কাৰণে দেখিলেও ভাল পাওঁ ৰাখি ডেকা জি এফৰ লগত দিনটোত কিমান কাজিয়া কৰা এইটো এনচাৰ লাষ্টত মানে এইটো এন্সাৰ মই দিব লগাই নহ'ব লাষ্টত মই যিটো এন্সাৰ দিম সেইটো দিলে গম পাব এইটো এনচাৰৰ মোৰ এইটো কুৱেশ্যনৰ এন্সাৰ আছে নাই তুমি জীৱনত কি হ'ব বিচৰা অলপ বহলভাৱে কৈ দিয়া জীবনত কি হব বিচার বলে এইম সবরে থাকে মূল কিছু এইম আছে আর সেই এইমবিল রিভিল নক হো বিচার বলে কলে মা মাদা দটাই বস্তু শিকাইছে কিনা হবো পারো নজানো কিন্তু সদায় ভাল মানুভবি আর সেই বস্তুটকে ফলো করে আইসো আর ভবিষ্যতেও হয়তো সেইটো বস্তুকে ফ'ল' কৰি যাম আৰু যদি ভাগ্যত আছে চাকৰি কৰিম বা ময়ো মোৰ কৰিব লগাখিনি কৰিয়ে আছোঁ যদি চাকৰি এটা পাবৰ কাৰণে আজিকালি এনেকুৱা হ'ব লাগিব আপোনালোকৰ মানে ধৰক পঢ়াটো লাগিবই লগতে আপোনালোকৰ অলপ লাখ অলপমানৰ প্ৰয়োজন গতিকে লাখটো লাগিব গতিকে যদি আছে চাকৰি কৰিম নহ'লে আৰু আজিকালি চব চৰকাৰী চাকৰি বিষয়ে নিজাকে কিবা কৰিম তেনেকৈ সেয়াই আৰু আপুনি অসমৰ ক'ৰ পৰা হয় এইটো কৰিছে মোক ঋতিকেশ উপাধ্যায় অসমৰ ক'ৰ পৰা হয় মই অসমৰ দৰং ডিষ্ট্ৰিক্ট মঙলদৈ আৰু চিপাঝাৰৰ গৰুগুটিৰ পৰা হয় একদম পূৰা দিছোঁ মানে মোৰ ঘৰ দৰং ডিষ্ট্ৰিকত আছামৰ বুলি ক'ব গ'লে অসমৰ দৰং ডিষ্ট্ৰিকত মোৰ ঘৰ দৰং আপুনি লে লাডাখ কৰক আপুনি লে লাডাখ কৰক বিক মি টিথ বিকাশ দা অ'কে মোক লাডাখ কৰিব লাগিছে লাডাখটো মাৰিমেই ভাই লাডাখ মৰাটো এটা ড্ৰিম আছে যদি পাৰোঁ লাডাখ নিশ্চয় মাৰিম আৰু সেই তেতিয়া মানে সেই আৰু আপোনালোকে ভিডিঅ' পাবই বাৰু গতিকে এতিয়া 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 সদ্যহতে মানে বৰ্তমানলৈকে মোৰ দুব তিনি বছৰমানলৈকে প্লেন নাই লাডাখৰ তাৰপিছত মে বি হৈ যাব পাৰে নেক্সট চাইনী দেৱী চাইনী বাই সুধিছে ফুড চেলেঞ্জ কেতিয়া হ'ব নিশ্চয় ফুড চেলেঞ্জ কৰিম আৰু ফকাটোৰ হিৰক বুলি এটা চেনেল এটা খুলিছোঁৱেই মই ফুডৰ চেনেল তো সেই চেনেলটোত বুঢ়িয়া বুঢ়ীয়া ফুড চেলেঞ্জ কৰিম আমি অতি সোনকালে হ'ব বহাই তুমি কিমান ক্লাছত পঢ়া অঁ মই এবাৰ ডিগ্ৰী ছেকেণ্ড চেম মানে এক্সাম আহি আছে আগষ্টত তাৰপিছত থাৰ্ড চেমত উঠিম ব্ৰো তোমাৰ কেইটা এক্স আছিলে আগতে ক'বাচোন প্লিজ পাৰ্থ প্ৰতিম শইকীয়া এক্সটো এইটো লাষ্টত কৈ আছোঁ মই এটা লাস্টত লাস্টত আপনার ডিমাইন্ডিং থাকা দুটা কুয়েশন এটা হল ইনকাম সেকেন্ড হল মোৰ গার্লফ্রেন্ড তো প্রথম ইনকামটার কথা কোথাও ইনকাম বলে কলে ধৰক এটা রুল আছে বোলে আমি ডাইরেক্ট ইউটিউব দিব কো বোলে এক হাজার দু হাজার দশ হাজার ডাইরে দিব নো কিন্তু আপনাদের ধর এটা এটা মোবাইল রিয়েলমি ধরো সি থ্রি মোবাইল তো রিয়েলমি সি থ্রি মোবাইল তো মানে তিনমাহ দুমাহ বা মাহৰ ভিতৰত তিন মাসের ভিতর মানে আৰু সি থ্রি মই ইনকাম পারে চাই লব কিমান কি প্রাইস পৰে নেক্সট হল আর মানে গার্লফ্রেন্ডের কথাও কও আৰু আপনার অতি সুখজনে বা সুষমজনকভাবে জনাও যে মানে বৰ্তমান হ্যাপিলি সিঙ্গল মোৰ কোনো গার্লফ্রেন্ড শ্যালফ্রেন্ড নাই আৰু এইটো এটা সত্য কিছু মানে বিশ্বাস নকৰে কিছু মানে কৈ থাকে বোলে নাই আছে আছে মানে এটি হত্য যে মোৰ গার্লফ্রেন্ড কোনো নাই কিন্তু আপোনালোকে ধৰক আছে মোৰ ছোৱালী তেনেকৈ বেষ্ট ফ্ৰেণ্ড চেষ্টফ্ৰেণ্ড বহুত আছে বহুত ছোৱালী ফ্ৰেণ্ড বহুত আছে ল'ৰাই যিমান আছে ছোৱালীও সিমানে আছে সমানে সমানে আছে কিন্তু ডাইৰেক্ট বোলে অঁ এইটোৱে তই মোৰ গাৰ্লফ্ৰেণ্ড বোলে তেনেকৈ ডাইৰেক্ট নাই প্ৰফেচনেলি নাই কিন্তু আছে লাষ্টত এতিয়া তো এইখিনি আছিল ভিডিঅ'টো ভিডিঅ'টো কেনেকুৱা পালে ক'ব আৰু যদি ভাল পায় লাইক কমেণ্টৰ মোৰ চেনেলত ছাবস্ক্ৰাইব কৰিব লগতে এনেকুৱা কুৱেশ্যন এনেকুৱা কুৱেশ্যন আৰু আপোনালোকে কৈ ধৰক কিছুমান নেক্সট আকৌ কিউ এনে বনাই থাকিম মা আক এতিয়াৰ পৰা ভাবিছোঁ মা আক এটাকৈ কিউ এনে এটাকৈ ৰাখোঁ মাহত মা বৌতো কিছুমান কৈছা নাই থাকে ন তো এইকাৰণে ৰাখিম বুলি ভাবিছিলোঁ ত' ভিতৰত কেতিয়াবা বোলে ক'ব তো বাই বাই